ভাল মদৰ জাগাত বেয়া মদ খোৱা কাৰণে আমাৰ সকলোৰে লিভাৰ বেমাৰ হৈছে যাতে আমাৰ সমাজত পোৱা টকা পইচা আমি শিক্ষাত ব্যৱহাৰ কৰো মদত ব্যৱহাৰ নকৰো আমাৰ লাইফ এক্সপেক্টেন্সি যেটো 90 বছৰ থাকিব লাগে 80 বছৰ থাকিব লাগে আমি 60 বছৰতে আমাৰ মৃত্যু হৈছে তাৰ কাৰণ কি অত্যন্ত সেমনিয়া বা যুৱক সমাজৰ মাজৰ পৰা আমি যদি মাদক দ্রব্য নোহোৱা কৰিব পাৰো তেতিয়া হলে চৰকাৰে মেডিকেল সিট দিছে ইঞ্জিনিয়ারিং সিট দিছে নার্সিং সিট দিছে আমাৰ ইমান সুবিধা দিছে আপোনালোকে চিন্তা কৰক আমাৰ সমাজখন কিমান আগবাঢ়ি যাব পাৰে আমাৰ সমাজখন কেনেকে পৰিৱৰ্তন হ'ব পাৰে অকণমান খালি আমি চেষ্টা কৰিব লাগিব যাতে আমাৰ সমাজত পোৱা টকা পইচা আমি শিক্ষাত ব্যৱহাৰ কৰো মদত ব্যৱহাৰ নকৰো বিশেষকৈ চুলাই মদ আদি বেয়া মদ খোৱা কাৰণে আমাৰ মইতো ভাল মদ খাব নকওঁ কিন্তু তাৰ লগত ভাল মদৰ জাগাত বেয়া মদ খোৱা কাৰণে আমাৰ সকলোৰে লিভাৰ বেমাৰ হৈছে কম দিনৰ ভিতৰতে আমাৰ সমাজৰ লৰা আমাৰ যুৱকসকলৰ মৃত্যু হৈছে এটো এটা বাস্তৱ সত্য কমিছে আগতকৈ কিন্তু কমিলে নহব শেষ হব লাগিব আৰু তাৰ কাৰণে আপোনালোকক যিহেতু গাঁৱৰ মানুহে মানে আপোনালোকে গাঁৱত এই ক্ষেত্ৰত নিচা মুক্তিৰ বাবে আপোনালোকে প্ৰবল এক জন আন্দোলন নিৰ্মাণ কৰিব পাৰে আমাৰ লাইফ এক্সপেক্টেন্সি যিটো 90 বছৰ থাকিব লাগে 80 বছৰ থাকিব লাগে আমি 60 বছৰতে আমাৰ মৃত্যু হৈছে তাৰ কাৰণ কি অত্যন্ত সেমনিয়া বা যুৱক সমাজৰ মাজৰ পৰা আমি যদি মাদক দ্রব্য নোহোৱা কৰিব পাৰো তেতিয়া হলে চৰকাৰে মেডিকেল সিট দিছে ইঞ্জিনিয়ারিং সিট দিছে নার্সিং সিট দিছে আমাৰ ইমান সুবিধা দিছে আপোনালোকে চিন্তা কৰক আমাৰ সমাজখন কিমান আগবাঢ়ি যাব পাৰে আমাৰ সমাজখন কেনেকে পৰিৱৰ্তন হ'ব পাৰে অকণমান খালি আমি চেষ্টা কৰিব লাগিব যাতে আমাৰ সমাজত পোৱা টকা পইচা আমি শিক্ষাত ব্যৱহাৰ কৰো মদত ব্যৱহাৰ নকৰো